অসম হৰণীয় কছাৰী ছাত্ৰ সন্থা আৰু দৰঙাজুলি হৰণীয় কছাৰী ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা বাগোহাই উৎসৱৰ আজি অন্তিমটো দিন আৰু অন্তিমটো দিনৰ দ্বিতীয় কাৰ্যসূচী আমাৰ কেন্দ্ৰ বা গোসাঁই পৰিভ্ৰমণ। এই পৰিভ্ৰমণ কাৰ্যসূচীটো ইতিমধ্যে আৰম্ভ হৈছে। অসমৰ চকে কোণে থকা আমাৰ হৰণীয় জনগোষ্ঠী বিভিন্ন জিলাৰ অসমৰ বিভিন্ন জিলাৰ পৰা আহি প্ৰায় এশডালমান বা আহি আমাৰ মাজত উপস্থিত হৈছে আৰু তেখেতসকলে এতিয়া পৰিভ্ৰমণ কৰি আমাৰ ৰভাস্থলীলৈ আহি পাব। তেখেতসকল আমাৰ ইয়াৰ পৰা কুমাৰীকেটা তিনিআলিলৈকে পৰিভ্ৰমণ কৰা হৈছে আৰু তেখেতসকলে ঘূৰি আহি আমাৰ এই ফিল্ডত অৱস্থিত হ'ব। গোসাঁই উৎসৱ যোৱাকালিৰে পৰা কুমাৰীকেটাৰ মিঠাৰাম দাস সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হৈছে আৰু আজি দ্বিতীয় দিন। দ্বিতীয় দিনৰ প্ৰথম কাৰ্যসূচী গোসাঁই ধ্বজা আমাৰ অভ্যৰ্থনা সমিতিৰ সন্মানীয় সভাপতি বীৰেণ দাস ডাঙৰীয়াই গোসাঁই ধ্বজা উত্তোলন কৰিছে আৰু শৰণীয়া কছাৰী জনগোষ্ঠীৰ চাৰিওটা জাতীয় সংগঠন ক্ৰমে সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা, শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চ, শৰণীয়া কছাৰী সাহিত্য সভা অসম আৰু শৰণীয়া কছাৰী সন্মিলনী অসমে তিনিটা চাৰিওটা জাতীয় সংগঠনৰ মূল পতাকা উত্তোলন কৰে চাৰিওটা জাতীয় সংগঠনৰ সন্মানীয় সভাপতিবৃন্দই। ইতিমধ্যে তৃতীয় কাৰ্যসূচী স্মৃতি শ্ৰদ্ধাঞ্জলি তৰ্পণ অনুষ্ঠানটিও আমাৰ খুব সুন্দৰ ৰূপত সমাপন হৈ গৈছে আৰু চতুৰ্থ যিটো কাৰ্যসূচী গোসাঁই বা পৰিভ্ৰমণ অনুষ্ঠান, ইতিমধ্যে গোসাঁই বা পৰিভ্ৰমণ অনুষ্ঠানটি হৈ আছে আৰু আমি ঠিক দিনৰ 12 বজাৰ লগে লগে আমি আজি মুকলি সভাখন অনুষ্ঠিত কৰাৰ কাৰণে যুঁজা কৰিছোঁ আৰু আমি দেখিছোঁ যে বহু হাজাৰ মানুহ আহি আমাৰ ইয়াত সমবেত হৈছে। আমি প্ৰথমৰ পৰাই মানে সচেষ্ট হৈ আছিলোঁ যে কৰোণা যি কোভিড-19ৰ দ্বিতীয় লহৰ, ইয়াক যাতে আমি প্ৰতিহত কৰিব পাৰোঁ, ৰাইজক সজাগ আৰু সচেতন কৰিবৰ কাৰণে সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা আৰু শৰণীয়া কছাৰী জনগোষ্ঠীৰ কেন্দ্ৰীয় বা গোসাঁই উৎসৱ উদযাপন সমিতিয়ে আমি বহুদিন আগৰ পৰাই সজাগতামূলক কাম কাজবিলাকো আৰু আপোনালোকৰ জৰিয়তেও সৰ্বস্তৰৰ জনসাধাৰণৰ সজাগতা সৃষ্টি কৰিবৰ কাৰণে আমি ইতিমধ্যে প্ৰচেষ্টা হাতত লৈছোঁ। নিশ্চিতভাৱে শৰণীয়া কছাৰী জনগোষ্ঠীৰ বা গোসাঁইক আমি উপাস্য দেৱতা হিচাপে মানি আহিছোঁ, বা গোসাঁইক শিৱ জ্ঞান কৰোঁ আৰু বা গোসাঁইটো আমাৰ গোসাঁই ঘৰৰ মূল দেউৰীৰ হাতেৰে নৌহাত আৰু পাঁচ আঙুল, অৰ্থাৎ নৌহাতে নৱগ্ৰহক বুজায় আৰু পাঁচ আঙুলিয়ে পঞ্চভূতক বুজায়। অৰ্থাৎ আমি শিৱ জ্ঞান কৰি বা গোসাঁই হিচাপে পালন কৰি আহিছোঁ আৰু বা গোসাঁই উৎসৱ পালন কৰিলে বা গোসাঁই আমাক পূজা কৰিলে আমাৰ অপায় অমংগল অমানিশাবিলাক আঁতৰ কৰি সুখ শান্তি আৰু সমৃদ্ধিৰে জীৱনটো জীপাল কৰি তোলে, তেনেধৰণৰ আমাৰ লোকবিশ্বাস আছে আৰু তেনেধৰণৰ লোকবিশ্বাসৰ পৰিপূৰ্ণ উপাদানবিলাকৰ জৰিয়তে শৰণীয়া কছাৰীসকলে ইতিমধ্যে আগবাঢ়ি যাব পাৰিছে।